স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট পুনৰ এবাৰ নিৰ্বাচনী ফলাফলৰ পূৰ্বানুমান খবৰ আমি চৰ্চা কৰিম আৰু যোৱা যি দিনকেইটাত আমি বিভিন্ন সমষ্টিৰ কথা পাতিছিলোঁ ইতিমধ্যে ফলাফলৰ তেনে ওচৰ চাপিছে আৰু আমি সমষ্টিকেন্দ্ৰিক আমাৰ পৰ্যালোচনা আৰু বিশেষ মানে সুবিধা নহ'বগৈ কাৰণ আজি বৃহস্পতিবাৰ শুকুৰবাৰে আমি পলিটিকেল শ্ব' কৰিম শনি দেওবাৰে জানেই অসমত আমি বেছিভাগে প্ৰায় অব্বৃত শ্ব'জ হয় সোমবাৰেতো আমাৰ নিৰ্বাচনকেন্দ্ৰিক আমাৰ একজিট প'ল কেন্দ্ৰিক আমাৰ কাম থাকিব দুই তাৰিখে অৰুণাচল আৰু ছিকিমৰ ফলাফল তিনি তাৰিখে প্ৰি ইলেকশ্যন ডিবেট প্ৰি ৰিজাল্ট ডিবেট চাৰি তাৰিখে ৰিজাল্ট ডিবেট গতিকে হয়তো আমি আৰু এটা দিন আৰু আমি বিষয় কৰিম আজি গুৰুত্বপূৰ্ণ কেইবাটাও বিষয় লৈছে আটাইতকৈ ডাঙৰ প্ৰশ্ন যোৱা কেইদিনমানত আমি এটা কথা দেখিছোঁ মোকে বাটে পথে বজাৰে সোমাই থাকোঁতেও হঠাৎ ফোন কৰে যে মই যোৰহাটৰ পৰা কৈছোঁ দাদা মই বোলো কওকচোন বা পৰা মই তোমাক ফোন ফোনত বিচাৰি আছোঁ কোন জিকিবহে আৰু কথাটো শোৱাৰ লগে লগে মই যিটো উত্তৰ দিওঁ ভালেই দিওঁ বেয়াই দিওঁ জিকিব কওঁ হাৰিব কওঁ অঁ বহি আহা সেই ফোনটো কাটি দিয়ে অঁ হ'ব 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 এনেকুৱা হৈছে যে মই বোলে এই ৰহমান দাই কৈছোঁ তেওঁক মই কেতিয়া লগ পাইছোঁ মনত নাই বোলে মই আমুকৰ পৰা কৈছোঁ এই বহি আছোঁ দোকানতে এই কোৱাচোন গুৱাহাটীত কি হ'ব এই একদম এনেকুৱা চৰ্চা হৈ আছে গতিকে মানুহৰ উদ্বিগ্নতা আছে আৰু আমি নেতাসকল যিসকলে পোনপটীয়াকৈ নিৰ্বাচন খেলিছে আৰু বিশ্লেষকসকলৰ পৰা জানিবলৈ চেষ্টা কৰিছোঁ মোৰ সৈতে অতিথি ইতিমধ্যে উপস্থিত হৈছে মই মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়াই আপোনাক স্বাগতম জনাইছোঁ আজি এই অনুষ্ঠানলৈ আপোনাৰ পৰা আমি জানিম বিশেষতঃ চাহ বাগিচাৰ বহুত বৰ গুৰুত্বপূৰ্ণ কথা ডিব্ৰুগড় হওক যোৰহাট হওক এনেকুৱাও এটা হিচাপ ওলাইছে চাহ বাগিচাই দিছে এজন জিকিব নাই দিয়াই এজন জিকিব এইটো এটা ডাঙৰ প্ৰশ্ন হৈ গৈছে দুটা দুটা সমষ্টিত গতিকে আপোনাৰ পৰা এই কথাবোৰ জানিবলগীয়া হৈ আছে মোৰ সৈতে জাকিৰ হুছেইন চিকদাৰ ডাঙৰীয়া আছে জাকিৰ হুছেইন চিকদাৰ ডাঙৰীয়াৰ পৰা মই জানিবলগীয়া কেইটামান কথা আছে সংখ্যালঘুবোধ বৰপেটাত যিসকল নতুন বৰপেটাত যি সংখ্যালঘু ভোট আছে তেওঁলোকৰ আচৰণ আৰু দ্বিতীয় কথাটো হ'ল ধুবুৰীত আচৰণ এই সংখ্যালঘু ভোটৰ যি ভোট এই ভোটেই সাংঘাতিকভাৱে এটা প্ৰভাৱ পেলাব মোৰ সৈতে মানৱ ডেকা ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক আৰু লখিমপুৰ পুনৰ এবাৰ চৰ্চাত আছে মানৱ ডেকা ডাঙৰীয়া অসমৰ বিভিন্ন সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চৰ্চা বেক ষ্টেজ মেনেজমেণ্ট যোৱা সময়ছোৱাত অসমত যিকেইজন পলিটিকেল বেক ষ্টেজ মেনেজাৰ হৈছে সৃষ্টি হৈছে তাৰ ভিতৰত মানৱ ডেকা এজন গতিকে তেওঁৰ পৰা যদি আমি কিছু ইনপুট ল'ব পাৰোঁ মুখ্য কংগ্ৰেছৰ ইমদিৰ হুছেইন ডাঙৰীয়া আছে মুখপাত্ৰ স্বাগতম জনাইছোঁ আৰু বিশ্লেষক সঞ্জীৱ গোস্বামী ডাঙৰীয়া আছে ডক্টৰ সঞ্জীৱ গোস্বামী ডাঙৰীয়া আপোনালোকক স্বাগতম জনাইছোঁ চৰ্চা কৰিম কিন্তু মই প্ৰথমতে মানৱ ডেকা ডাঙৰীয়াৰ ওচৰলৈ আহিব বিচাৰিছোঁ আপোনালোকে যথেষ্ট মানে আপোনালোকৰ ইলেকশ্যনৰ সময়ত দুখন ছবি এখন হৈ আছে পাব্লিকে দেখি আছে মিটিং কৰিছে যিটো গালি গালাজ অসমৰ প্ৰেক্ষাপটত গালি গালাজ এইবাৰ হোৱা নাই আমি আমি আমাৰ এজেণ্ডাখিনি আগবঢ়াই পিনেহে আমাৰ ডেভলপমেণ্ট পলিটিক্স আমাৰ ফিউচাৰ যিটো ভিছন সেইবিলাক লৈহে মুখ্যমন্ত্ৰীৰ সভাবিলাকৰ ভাষণো হ'ব চাব আপুনি আমাৰ নেতাবিলাকৰ ভাষণো চাব অকল আমাৰ স্কীমৰ ওপৰত হৈছিলে এতিয়া আপুনি ক'লে বেক ষ্টেজ মেনেজমেণ্ট বা তাৰমানে গোটেই কথাটো এনেকুৱা যেতিয়া এটা পলিটিকেল পাৰ্টীয়ে কমপ্লিটলি প্ৰফেচনেলি ইলেকশ্যন খেলা যায় এতিয়া আপুনি ক্ৰিকেট মেটছ এখনে অকল প্লেয়াৰকেইজনে খেলি নাথাকে নহয় কোচ আছে বেটিং ক'চ বলিং ক'চ থাকেনে নাই এতিয়া পলিটিকেল পাৰ্টি এটা আজিকালিৰ যুগত আগৰ কথা বেলেগ আছিলে আজিকালিৰ যুগত টেকন'লজিৰ যুগ ছ'চিয়েল মিডিয়াৰ যুগ ইহঁতে সৰ্বফালৰ পৰা এফৰ্ট লগোৱা হয় হয় গতিকে বিজেপি এটা চিষ্টেমেটিক ৰাজনৈতিক দল আৰু আমি সেই চিষ্টেমটোত যিমান বস্তু ইউটিলাইজ কৰিব পাৰি গোটেইখিনি ব্যৱহাৰ কৰি পুৰণা পইচা ধন বল বাহুবল ধন বল বাহুবলেদি ইলেকশ্যন জিকিব পাৰিলেহেঁতেন বিলিয়নৰ কিজানি সেইটো আপোনালোকৰ এটা ধাৰণা মই কথাটো কৈছোঁ যে পইচা দি ৰাজনীতি নহয় কিন্তু ৰাজনীতি ইলেকশ্যনখিলেও পইচা লাগিব সেইটো কি কংগ্ৰেছৰ নাই নেকি পইচা কাৰ নাই পইচা কংগ্ৰেছৰ লিডাৰবিলাকে চাৰ্টাৰ ফ্লাইড লৈ অহা নাই নেকি

যদি আমি আণ্ডাৰ কাৰেণ্ট বুলি বহি থাকি ঘৰত শুই থাকিলে হ'ল কয় যে আণ্ডাৰ কাৰেণ্ট ভোট আছে ক'ত আণ্ডাৰ কাৰেণ্ট বুলি ভোট থাকে নেকি আপুনি সভা নকৰিব সমিতি নকৰিব বোলে জনসাধাৰণে বেয়া পাই ভোট দিব নিগেটিভ ভোটৰ ওপৰত মানুহ ইলেকশ্যন জিকে নেকি যদি অঁ এক্সট্ৰিম যেতিয়া যিটো আমি দেখিছিলোঁ যে নাইণ্টি ছিক্স টু টু থাউজেণ্ড ওৱান এক্সট্ৰিম এণ্টি ইনকাম্বেঞ্চি আছিলে তেতিয়া তেতিয়া হয় কিছুমান ঘটনা হয় যেনেকৈ নাই নাইন এইট্টি ফাইভৰ পৰা নাইণ্টি ওৱানৰ পিৰিয়ডটো আলফা বিভিন্ন সমস্যা তেতিয়া মানুহে নিগেটিভ ভিউটটো কনভাৰ্ট হৈ গভমেণ্ট ফৰ্ম হৈছিলে বা টু থাউজেণ্ড ওৱানত তেনেকুৱা হৈছে কিন্তু আজিৰ দিনতে এণ্টি ইনকাম বেঞ্চি নাই প্ৰ ইনকামেঞ্চি আছে আপুনি এণ্টি ইনকাম বেঞ্চি হ'লে আপোনাৰ পৰিস্ফুট হৈ যায় আপুনি দেখিব বিভিন্ন জিলাতে হওক বা তাত মইকমা পৰ্যায়তে বা ষ্টেট পৰ্যায়তে হওক বিভিন্ন মানুহৰ ৰিজেণ্টমেণ্টবিলাক ৰাস্তাত পৰিস্ফুট হয় বা আপুনি ছ'চিয়েল মিডিয়াতে হওক বা বিভিন্ন জেগাত আপুনি দেখা পাব এইখন গভমেণ্টৰ এণ্টি ইনকামবেঞ্চি আজিৰ দিনলৈকে নাই গতিকে আমি গোটেইখিনি এফৰ্ট দিবই লাগিব খেল খেলিলে কোন টীমৰ লগত খেলিছে অপজিট টীম উইকনেছ ষ্ট্ৰং সেইটো মেটাৰ নকৰে আপুনি আপোনাৰ বেষ্ট দিবই লাগিব আৰু আমি বেষ্ট দি ইলেকশ্যন খেলিছোঁ সেইকাৰণে আমাৰ ইলেকশ্যনৰ ৰিজাল্ট ভাল হ'ব লখিমপুৰতো কি হ'ব লখিমপুৰত কংগ্ৰেছৰ কেণ্ডিডেটজনে স্কেম এটা গতিকে আমি বহুত লখিমপুৰ কেণ্ডিডেট তাতে আমাৰ বিশেষ হেৰিও কৰা নাই এটা স্কেম আছে কেণ্ডিডেট কেণ্ডিডে সেইটোৰ পিছত আপোনালোকে মই এতিয়া নকওঁ পিছত আপোনালোকে পৰ্যালোচনা কৰিলে কথাবিলাক ওলাব খৰ পাতি কৰাটো অস্বীকাৰ কৰিব নেকি আছো এইবিলাক এজামচনত যিজনে কৈছিলে ৰেকৰ্ড কৰি দিব লাগে ন মই কৈছো যে বুথ যেতিয়া সংগঠন এটা থাকে ইলেকশ্যন কমিশ্যন এজ এন এম পি কেণ্ডিডেটক খৰচ কৰাৰ অধিকাৰ দিছে আমাৰ কি বুথত মিটিং কৰিব নালাগিব আমাৰ টেবুলখন এতিয়া কংগ্ৰেছৰ কথা বেলেগ খৰচ হোৱা নাই চাগৈ তেওঁলোকে বুথত টেবুলো পতা নাই মই মোৰ তাতে মই এইট্টি পাৰ্চেণ্ট ছেভেণ্টি পাৰ্চেণ্ট বুথত টেবুল পতাও দেখা নাই ইলেকশ্যন এজেণ্ট নাই হয় গতিকে সেইটো তেওঁলোকৰ কথা কিন্তু আমি যেতিয়া ফুল ফ্লেজেড ইলেকশ্যন খেলিছোঁ আমি চাৰিওফালৰ পৰা যিমানখিনি যিমানখিনি গাইডলাইনৰ ভিতৰত লক্ষ্মণ ৰেখাৰ ভিতৰত থাকি গৈ পেলাই গোটেইখিনি কৰিছোঁ গোটেইখিনি আপোনালোকৰ দুটা সমষ্টি বৰ গুৰুত্বপূৰ্ণ কথা পুৰণি বৰপেটা মানে নতুন বৰপেটা আৰু নতুন ধুবুৰী

মিত্ৰ দলসমূহৰ নেতৃবৰ্গই সুন্দৰভাৱে ইলেকশ্যন খেলিছে ৰাইজৰ মাজলৈ গৈছে আৰু ৰাইজৰ ফালৰ পৰা যথেষ্ট সঁহাৰি লাভ কৰিছে আপুনি মোক নিৰ্দিষ্ট কৰি দুটা সমষ্টিৰ কথা সুধিছে তথাপি অসমৰ ডিব্ৰুগড়ৰ পৰা আৰম্ভ কৰি ধুবুৰীলৈ চৈধ্যটা লোকসভাত কংগ্ৰেছ দলে আৰু আমাৰ দলৰ প্ৰাৰ্থীসকলে ৰাইজৰ পৰা যথেষ্ট আশীৰ্বাদ লাভ কৰিছে সঁহাৰিছোঁ দুহেজাৰ দুহেজাৰ ঊনৈছ দুহেজাৰ একৈছ এইসমূহ নিৰ্বাচনত আমাৰ দলক ভোট দিয়া নাছিল তেনেকুৱা বহু ভোটাৰে আহি কংগ্ৰেছ দলৰ প্ৰাৰ্থীসকলৰ পক্ষত থিয় দিছে দলৰ পক্ষত থিয় দিছে আপুনি ধুবুৰী আৰু বৰপেটাৰ কথা যিটো সুধিছে নামনি অসমৰ কথা যিটো সুধিছে নিশ্চিতভাৱে দুটা লোকসভা সমষ্টিতে আমাৰ যথেষ্ট সুন্দৰ ফ ফলাফল হ'ব সুন্দৰ প্ৰদৰ্শন হ'ব আৰু আমি আশা কৰাৰ ধৰণে নিৰ্বাচন হৈছে আৰু দুটা সমষ্টিতে কি সংখ্যালঘু কি সংখ্যাগুৰু সকলোৱে কংগ্ৰেছ দলৰ প্ৰাৰ্থীসকলৰ পক্ষত আৰু কংগ্ৰেছ দলৰ পক্ষত সকলো ওলাই আহিছে আৰু ভোটদান দিছে আপুনি নৰেন্দ্ৰ মোদী ডাঙৰীয়াকেই হওক বা বিজেপি বা অসমত বিজেপি এ জে পি চৰকাৰ এখেতসকলক পুনৰাই বৰপেটা ধুবুৰী লোকসভা সমষ্টিৰ ৰাইজৰ লগতে অসমবাসী ৰাইজে আকৌ ক্ষমতাৰ আসনত বহাব এইকাৰণেই নিবিচাৰে তেওঁলোকে নিৰ্বাচনৰ আগত যিসমূহ প্ৰতিশ্ৰুতি দিছিল তাৰে বেছিভাগেই প্ৰতিশ্ৰুতি তেওঁলোকে ৰক্ষা কৰিব পৰা নাই আপুনি ধুবুৰী বৰপেটাৰ কথা সুধিছে তাত বেছিভাগেই দৰিদ্ৰ সীমাৰেখাৰ তলত মানুহ বসবাস কৰে তাতে কৰ্মজীৱী মানুহ বসবাস কৰে লিখা পঢ়া কৰি বহুতে বেকাৰ জীৱনলৈ বহি আছে বানপানীৰ প্ৰত্যেক বছৰে তিনি চাৰিবাৰ বানপানীয়ে মানুহক ক্ষতিগ্ৰস্ত কৰে খেতি বাতি কৰা কৃষিজীৱী মানুহ ম মৎস্য উৎপাদনৰ লগত জড়িত মানুহ গতিকে সেই মানুহখিনিয়ে যোৱা নৰেন্দ্ৰ মোদীৰ দহটা বছৰত আৰু অসমৰ বিজেপি চৰকাৰৰ আঠটা বছৰত এই মানুহখিনিয়ে যিধৰণে সঁহাৰি লাভ কৰিব লাগিছিল বা যিধৰণে সহায় লাভ কৰিব লাগিছিল কোনো ক্ষেত্ৰতে তেওঁলোকে সহায় লাভ কৰা নাই বা সহায় পোৱা নাই নিশ্চিতভাৱে বিজেপিৰ সন্মানীয় ব্যক্তিসকলে আপোনাৰ ইয়াতে আছে তেওঁলোকে বিভিন্ন কথা অৰুণোদয়ৰ পৰা বিভিন্ন কথা ক'ব কিন্তু অৰুণোদয় এটা পৰিয়ালক কেতিয়াও জীৱন ধাৰণত আগুৱাই লৈ যাব নোৱাৰে নিশ্চিতভাৱে আপুনি বানপানীৰ সমস্যা সমাধান নহ'ল তেওঁলোকে কৈছিল বানপানীৰ সমস্যা সমাধান কৰিম আজি নদীৰ গ গৰখনীয়াই কিমান হাজাৰ হাজাৰ মানুহৰ ঘৰ বাৰী উঠুৱাই লৈ গৈছে কৃষি কৃষিভূমি উঠুৱাই লৈ গৈছে মানুহ আজি ৰাস্তাত আজি থাকিব লগা হৈছে মানুহ আজি দূৰ দূৰণিত যাই কাম কৰিব লগা হৈছে ঠিক তেনেকৈ নামনি অসমৰ দুখীয়া মাক দেউতাকসকলে কষ্ট কৰি ল'ৰা ছোৱালীক এম এ বি এ পাছ কৰাইছে তেওঁলোকে আজি কৰ্ম সংস্থাপন পোৱা নাই কৃষকসকলে আজি উপযুক্ত মূল্য পোৱা নাই কৃষকসকলৰ যিটো ক্ষয় ক্ষতি হয় বানপানী খৰাং বতৰৰ কাৰণে যোৱা দহটা বছৰত আৰু যোৱা এই ৰাজ্য চৰকাৰৰ আঠটা বছৰত এটা টকাও কোনো ধৰণৰ ক্ষতিপূৰণ পোৱা নাই গতিকে এইবিলাক কথা বাৰ্তাই স্পষ্ট কৰিলে যে ৰাইজে পৰিৱৰ্তন বিচাৰিছে ৰাইজে কংগ্ৰেছ দলৰ নেতৃত্বত আকৌ কেন্দ্ৰত চৰকাৰ গঠন হোৱাটো বিচাৰে আহি থকা দিনত অসমত কংগ্ৰেছৰ চৰকাৰ বিচাৰে এওঁলোকে কেৱল কথা কয় কথা দি কথা নাৰাখে এওঁলোকে ৰাইজৰ পক্ষত থিয় নহয়

ধৰ্মীয় কাৰণত বদৰুদিন আজমলক মনে মনে হলেও গৰিষ্ঠ সংখ্যকে ভোট দিছে তেতিয়া কথাটো বেলেগ হব পাৰে নহলে যদি সকলো দেশী মানুহে জাভেদ ইছলামক ভোট দিছে তেতিয়া ফলাফল বেলেগ হব পাৰে সেই দুটা যদি আণ্ডাৰ কাৰণে তেনেহ'লে সেইটো মোৰ পৰা নাই কিন্তু বাহিৰে বাহিৰে মই যিটো দেখিছোঁ ৰকিবুল হুছেইনৰ সভা সমিতিত বিপুল সমৰ্থন হৈছে ভিৰ হৈছে মানুহে ৰকিবুল হুছেইনক ভোট দিয়া বুলি কৈছে আৰু দেশৰ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা লোকসকলে গৈও তাত ৰকিবুল হুছেইনক ভোট দিয়াৰ খবৰ আমি পাইছোঁ কিন্তু দুটা কথাত এইটো হ'ব পাৰে যদি ৰিলিজিয়াছ কাৰণত বদৰুদ্দিন আজমলক যথেষ্ট সংখ্যকে ভোট দিছে তলে তলে তেতিয়াহ'লে ক'ব নোৱাৰোঁ কিন্তু যিটো মোৰ চকুত পৰা নাই আৰু দ্বিতীয় এটা হ'ল সকলো দেশী মানুহে যদি আমাৰ দেশী মানুহৰ নেতা বুলি যদি অগপৰ প্ৰাৰ্থীজনক ভোট দিছে এলায়েঞ্চৰ প্ৰাৰ্থীজনক তেতিয়া কিন্তু দুইটা কথাই মোৰ চকুত পৰা নাই কিন্তু মই ফলাফল দি দিয়া নাই ফলাফল দিবলৈ ৰ'ব লাগিব এক তাৰিখে এক্সিট প'ল লৈ আহিম পাঁচ বজাৰ পৰা ফলাফল কোনেও দিব নোৱাৰে ফলাফল খোল সুধিব নোৱাৰে কিন্তু ফলাফলৰ এটা পূৰ্বানুমান কৰিব পাৰে আপুনি যিখিনি কথা ক'লে এইবাৰ আমাৰ কংগ্ৰেছ দলৰটো উদ্দেশ্যই আছিল জাত পাত ধৰ্মৰ নামত যাতে কোনো ৰাজনীতি কৰিব নোৱাৰে অসমৰ ৰাইজে এইবাৰ কোনো ধৰ্মৰ নামত জাত পাতৰ নামত ৰাজনীতি কৰা নাই কি সংখ্যালঘুৱেই হওক কি সংখ্যাগুৰুৱেই হওক গতিকে সেইটো সন্দেহ আপুনি দূৰ হৈ থাকক সেই সন্দেহ সন্দেহ কৰিব নালাগে ধুবুৰীৰ ৰাইজেই হওক অসমৰ ৰাইজেই হওক কোনেও ধৰ্ম আৰু জাত পাতৰ নামত ষাণ ডাঙৰীয়া দুবাৰকে প্ৰশ্নটো সুধিলো উত্তৰটো অহা নাই আমাৰ ইমৰাত হুছেন ডাঙৰীয়াই বহি আছে কিন্তু সঞ্জয় কিষাণ ডাঙৰীয়া চাহ পাগি চাৰ ভোট আৰু এইটো কথা কোৱা হৈছে যে দুটা কথা এইবাৰ ভাৰতীয় জনতা পাৰ্টিৰ পক্ষে নিৰ্ণীত হ'ব যদি চাহ বাগিচাৰ ভোট নাপায় বা ক'ৰবাত কম পায় চাহ জনগোষ্ঠীৰ যি বিজেপিৰ প্ৰতিনিধি আছে তেওঁলোকৰ বস্তুটো বিশ্লেষণ হ'ব পাৰে যদি আহোম জনগোষ্ঠীৰ ভোট নাপায় তেনেহ'লে যিকেইজন বিজেপিত আছে তেওঁলোকৰ বিশ্লেষণ হ'ব পাৰে সঞ্জয় কিষাণ ডাঙৰীয়া প্ৰথম তিনিচুকীয়াৰ পৰা ডিব্ৰুগড়ৰ পৰা যোৰহাট ধন্যবাদ জনাইছোঁ হয় হয় প্ৰথম ধন্যবাদ জনাইছোঁ আপুনি এই প্ৰশ্নটো কৰাৰ বাবে দাদা এটা কথা স্পষ্ট যে জনগোষ্ঠী আদিবাসীর কারণে যা দশটা বছর রাজনীতিকভাবে যদি কিবা অধিকার বিচারি পাইছে হলে এই সরকারের দিনতেই এই লোকস্ক পাবর কারণে সক্ষম হয়েছে মানুহ হিসাবে জিয়াই থাকার অধিকারে হোক বা তেওঁলোকে শিক্ষার ক্ষেত্রতে হোক স্বাস্থ্যর ক্ষেত্রতে হোক বা নিবনুৱাৰ ক্ষেত্ৰতো হওক এইখন চৰকাৰে অতি আন্তৰিকতাৰে কাম কৰাৰ কাৰণে আজি সকলো ফালৰ পৰা অন্যান্য জাতি জনগোষ্ঠীৰ লগতে এই আদিবাসী চাহ জনগোষ্ঠীৰ সমাজখনো আগবাঢ়ি গৈছে আৰু সেইকাৰণে দাদা আপুনি এইবাৰ চাব মানে আমাৰ ডিব্ৰুগড় লোকসভাই কওক যোৰহাট লোকসভাই কওক আমাৰ কাজিৰঙা লোকসভাই কওক বা আমাৰ শোণিতপুৰতে কওক যিমানকেইটা আমাৰ চাহ অধিষিত আদিবাসী অধিষিত আমাৰ লোকসভা সমষ্টি আছে সকলোবিলাকতে চাহ জনগোষ্ঠীৰ আদিবাসী লোকসকলে অতি আন্তৰিকতাৰে তেওঁলোকে ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে ভোট প্ৰদান কৰিছে অকল ভোট প্ৰদান কৰাই নহয় এই চৰকাৰৰ কাৰণে তেওঁলোকে সকলো ত্যাগ কৰি পেলাই এইবাৰ এইটো নিৰ্বাচনত তেওঁলোকে নিজৰ নিজৰ দায়িত্ব পালন কৰিছে এখন সমন্বয়ৰ অসম গঢ়িবৰ কাৰণে এখন শক্তিশালী অসম গঢ়িবৰ কাৰণে এখন শক্তিশালী ভাৰতবৰ্ষ গঢ়িবৰ কাৰণে আৰু তেওঁলোকে মানুহ হিচাপে জীয়াই থকাৰ যিটো মৰ্যাদা ইয়াক যাতে আগন্তুক দিনত আৰু তেওঁলোকে সফলভাৱে আগুৱাই লৈ যাব পাৰে তাৰ কাৰণে এইবাৰ এশ শতাংশই আদিবাসী চাহ জনগোষ্ঠীৰ লোকসকলে ভোট প্ৰদান কৰিছে মই কব বিচাৰিম কংগ্ৰেছৰ সন্মানীয় বিধায়কজনক যে তেওঁ যিবিলাক কথা গাই গৈছে তেওঁলোকে অকণমান বেগ ৰেকৰ্ডটো তেওঁলোকে চক যে তেওঁলোকে কি কৰি থৈছে তেওঁলোকে নিবনুৱাৰ কথা কৈছে তেওঁলোকে নিবনুৱাৰ ক্ষেত্ৰত তেওঁলোকে কি কৰিলে

মানে বাকী অন্যান্য সকলো জাতি জনগোষ্ঠীয়ে মিলি পেলাই ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে ভোট প্ৰদান কৰিছে কাৰণ তেওঁলোকে লুৰিণজ্যোতি ডাঙৰীয়াই আজি যিদৰে অসমীয়াক বাস্যঘাত কৰিছে আৰু আজি ধানোৱাৰতে ইতিমধ্যে তেওঁৰ প্ৰতিবিটো নুৰিণজ্যোতি ডাঙৰীয়াই দাঙি ধৰিলে যে কংগ্ৰেছে মনোজ ধানোৱাৰ কিদৰে ব্যৱহাৰ কৰি ল'লে এই কথাটো স্পষ্ট হৈ গ'ল আমি আগতো কৈছিলোঁ এইবিলাক কথা তো গতিকে সেইকাৰণে কোনো কাৰণতে তেওঁলোকক বিশ্বাসত ল'ব পৰা নাই যিজন লুৰিণজুটিয়ে অসমখন ধ্বংস কৰিবৰ কাৰণে মূল ভূমিকা পালন কৰিলে যিজন লুৰিণজুটিয়ে অসমীয়া ৰাইজক ব্যৱহাৰ কৰি পেলাই নিজক প্ৰতিষ্ঠা কৰিবৰ কাৰণে চেষ্টা কৰিলে যিজন লুৰিণ জুতিয়ে অসমৰ ডেকা ল'ৰাক নিজক প্ৰতিষ্ঠা কৰিবৰ কাৰণে ব্যৱহাৰ কৰিলে গতিকে তেওঁক ইতিমধ্যে চিনাক্ত কৰিছে আৰু সেইকাৰণেই যেতিয়া তেওঁ টকা পইচা দি পেলাই কিছু ল'ৰাক তেওঁ ঘূৰাইছিলে ঘূৰাইছিলে মানে তেওঁক প্ৰলোভন দিছিলে পাছত কিন্তু সেই ল'ৰাবিলাক ঘূৰি আহিলে আৰু মানৱ ডেকা কোৱাৰ দৰে আমাৰ যিটো লোকসভা অনুষ্ঠিত বিভিন্ন সমষ্টিত আমি দেখিছোঁ যে তেওঁলোকৰ ক'তো টেবুল লগাব পৰা নাই প্ৰায় মানে বিশ শতাংশ মানে অংশতো তেওঁলোকে টেবুল লগাব পৰা নাই তেওঁলোকৰ পুলিং এজেণ্ট নাই এইবিলাকৰ পৰা প্ৰমাণ হয় আৰু তেওঁলোকৰ গ্ৰাছ লেভেলত কোনো ধৰণৰ তেওঁলোকৰ সংগঠন নাই যাৰ কাৰণে তেওঁলোকে যিমানেই অংক কৰক যিমানেই প্ৰচাৰ চলক কিন্তু তেওঁলোকে ভোট কিমান পাব সেইটোহে ডাঙৰ প্ৰশ্ন সেইবোৰ নথাকেও ভোট পাব নেকি সেইটোহে ভাবিবলগীয়া কথা হ'ল আহিম আপোনাৰ লগত আকৌ এবাৰ সংখ্যা হিচাপ কৰিম ভোট আপোনাৰ লগত এবাৰ সংখ্যা হিচাপ কৰিম দুই এটা প্ৰশ্ন সুধিম কিন্তু মোৰ দুজন অতিথি ষ্টুডিঅ'টো আছে গোস্বামী ডাঙৰে ন একচুৱেলি অকল কাম কৰিলেই যে ভোট পাব তেনেকুৱাও কোনো কথা নাই ইয়াতে কথা হৈছে বহুত সময়ত কাম নকৰিলেও মানুহ এম এল এ এম পি জিকে কাৰণ মই ধুব্ৰীতে আপুনি যদি যায় শৰৎ সিনহা বহুত বছৰ জিকিছে কিন্তু শৰৎ সিঙক মানুহে খুব ভাল পায় তেখেতে কাম নকৰিলেও ভাল পায় আপুনি যদি তাতে মই বহুত মানুহৰ এটা সময়ত মই যাতে ধুবুৰীত বহুত বছৰ আছোঁ প্ৰায় দহ বছৰ মই মানুহক সোধোঁ যে শৰতদ সিঙক কিয় ভোট দিয়ে নে মানুহজন খুব ভাল গতিকে ভাল মানুহ হিচাপে ভোট দিয়ে গতিকে আপুনি ৰাজনীতিত হৈছে কি আপুনি আকৌ ভাল মানুহ হ'লে নহয় সেইটো নহয় নহয় আপুনি যদি আজি হিমন্ত বিশ্ব শৰ্মাৰ সমষ্টিত যায় জালুকবাৰী কামৰ মানুহ নহয় নহয় আপুনি ৰ'বচোন মই কৈ আছোঁ ময়ো পঁয়ত্ৰিছ বছৰ বিজেপি কৰিছোঁ গতিকে মই অলপ জানো গতিকে মই সেই হিচাপে আপুনি মোক চিনি নাপাব পাৰে সেইকাৰণে কৈছোঁ মই কৈছোঁ আপুনি যদি হিমন্ত বিশ্ব শৰ্মাৰ সমষ্টিত যায় আৰু তাৰপিছত আপুনি পলাশবাৰীত যায় আপুনি আকাশ পাতাল ডিফাৰেঞ্চ নেদেখে যে এইটো একেবাৰে সোণৰ হৈ গৈছে আৰু সিটো সোণৰ একেবাৰে মানে পূৰা কেঁচা ৰাস্তা চব মাটি ভাঙা তেনেকুৱা নহয় চব জেগাতে মোটামুটি ঠিকেই হৈ আছে গতিকে আপুনি হিমন্ত বিশ্বক কিয় ভাল পায় যে হিমন্ত বিশ্ব মানুহটোক মানে এনি টাইম এভেইলেবল ফোন নাম্বাৰ আছে অমুক আছে গতিকে মানুহজনৰ এটা এটা ৱাৰ্মথ এটা আছে যিটো এটা চব এম এল এ নাথাকে কিন্তু আৰু গতিকে মই মই বহুত এম এল এৰ লগতো কাম কৰিছোঁ এম পিৰ লগতো কাম কৰিছোঁ গতিকে মই দেখিছোঁ কি আজি ৰাজেন গোহাঁই বহুত বছৰ জিকিছে আপুনি ৰাতি দুটা বজাত ফোন কৰি কৰিলেও আপুনি ৰাজেন গোহাঁই ফোনটো গাড়ীৰ ওচৰতে লৈ শুৱে আৰু ফোন কৰিলে ফোনটো উঠাই পেলাই তেওঁ মন্ত্ৰী থাকোঁতেও তেওঁ যিকোনো প্ৰব্লেম চল্ভ কৰি দিয়ে ৰাতি দুটা বজাত পিছৰ ফালে নধৰা হৈছিল নহয় সেইটো এটা বেলেগ কথা কিন্তু সেইটো এটা কিন্তু তেওঁক মই কৰা দেখিছোঁ আৰু নেদেখা নহয় গতিকে সেইটো এতিয়া বহুতৰে যিবিলাক এম এল এ এম পি বহুতবাৰ জিকি আছে আপুনি চাব তেওঁলোকৰ সেইটো এটা খুব ডাঙৰ গুণ যে অকল কাম কৰি থাকিলেই নহ'ব অফিচাৰৰ নিচিনাকৈ সেই ৱাৰ্মটো খুব ইম্পৰ্টেণ্ট গতিকে এতিয়া সেই বদ্ৰদিন আজমলৰ সেই ৱাৰ্মটো নাই মোৰ মতে সেইটো তেখেতৰে হেৰাই গ'ল এতিয়া এইবাৰ থকা হ'লে হয়তো তেওঁ এইবাৰো জিকিলে হয় কিন্তু এইবাৰ তেখেত এইবাৰ ধুবুৰীত মই জাকিৰ হুছেইন চিকদাৰৰ সপক্ষে মানে কথাতে আগ ধৰি কওঁ যে এইবাৰ কিন্তু তাতে ৰকিবুল হুছেইনক জিকাবৰ কাৰণে বোধ দিয়া নাই বদৰুদ্দিনক খেদিব লাগে চাচাক বাদ দিব লাগে সেইটোৱে হৈছে চবৰে মুখে মুখে কথা যে চাচাক এইবাৰ বিদায় দিব লাগে জোকীয়া কোন সেইটো পিছৰ কথা গতিকে আজিৰ ডেটত এতিয়া তাতে এ জি পি জিকিব নে কংগ্ৰেছ জিকিব সেইটোও কোৱাটান কিন্তু মোৰ মতে কংগ্ৰেছ জিকাৰে মানে এইট্টি নাইণ্টি পাৰ্চেণ্ট চান্স আৰু বাকী সমষ্টিবিলাকত এতিয়া তিনিচুকীয়াত মোৰ যিটো খবৰ তাতে তেখেতে ক'ব পাৰিব আমাৰ এম এল এ মই মন্ত্ৰীয়ে যে হেৰিত কি বুলি কয় মই শুনিছোঁ মই নাজানো মই যোৱাও নাই যে উগ্ৰ জাতীয়তাবাদ শিবিৰে মই সেইটো ডিফাইন নকৰোঁ কিন্তু উগ্ৰ জাতীয়তাবাদ শিবিৰে লাষ্টৰ দুদিন এই অনা অসমীয়া মানুহবিলাকক ধমকি দিছে যে বিজেপিক ভোট দিব নালাগে এইটো সঁচানে মিছা এতিয়া তেখেতেহে ক'ব পাৰিব মই এইটো ক'ব নোৱাৰিম কিন্তু বাকীবিলাক সমষ্টিততো এতিয়া বৰপেটাৰে হওক বা য'তেই হওক ফণীভূষণ চৌধুৰী বাৰে বাৰে কিয় জিকি আছে ফণীভূষণ চৌধুৰীটো বঙাইগাঁওখন সোণৰ বনাই দিয়া নাই আপুনি যদি যায় আপুনিতো গৈছেই বঙাইগাঁওখনতো মানে একো ডেভেলপ জেগা নহয় এই এতিয়া কেৱল যোৱা পাঁচটামান বছৰত বঙাইগাঁৱৰ ৰাস্তা কেইটা বুজিছোঁ এতিয়া হৈছে আৰু হিমন্ত বিশ্ব চিফ মিনিষ্টাৰ হোৱাৰ পিছত কিবা ইউনিভাৰ্চিটি চিনিভাৰ্চিটি দিছে কিন্তু তেখেততো নিজেও মন্ত্ৰী আছিল আৰু এ জি পি বহুত বছৰ কিন্তু তেখেতক আপুনিও সেইকাৰণে ভোট ভাই আহিছোঁ আমাৰ বিধায়ক সন্মানীয় বিধায়কগৰাকীয়ে বিশ্লেষণ কৰিলে কিন্তু আজি আমি এই মুহূৰ্ত এটা কথাই ক'ব লাগিব যে বৰ্তমান সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত আজি বিজেপিৰ দল যথেষ্ট হতাশ হৈছে বিজেপিৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া হতাশ হৈছে আজি এই মুহূৰ্তত মই নকওঁ যে আমি ইমানখন চিট পাম কিন্তু ৰাইজৰ যিটো ইচ্ছা ৰাইজৰ যিটো মে ৰাইজৰ যিটো ইনফৰ্মেশ্যন তাৰপৰা আমি নিশ্চিত হ'ব পাৰিছোঁ যে এইবাৰ সমগ্ৰ দেশৰ লগতে অসমত ইণ্ডিয়াই ভাল ফলাফল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব ইতিমধ্যে মানৱ ডেকা ডাঙৰীয়া আৰু মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়া দুটা কথা কৈছে যে মানৱ ডেকা ডাঙৰীয়াই কৈছে ডেভেলপমেণ্টৰ ইছ্যুক লৈ তেওঁলোকে এবাৰ কৈছে যে গালি গালাজ কৰা নাই আচলতে যিটো সময়ত তৰুণ গগৈ ডাঙৰীয়া অসমৰ মুখ্যমন্ত্ৰী আছিলে সেই সময়ত তেওঁ পোন্ধৰ বছৰীয়া কাৰ্যকালত দহ হাজাৰ কোটি টকা লোন লোৱাৰ বাবে তেওঁ সেই সময়ত বিজেপিৰ নেতাসকলে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ দেশত ধৰি বুলি কৈছিলে আৰু আজি এই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কাৰ্যকালত

শুনক আমাৰ দৰ্শকসকলে এইখিনি কথা আপোনালোকৰ লগত মই কৈছোঁৱেই যে ষাঠিটাইকে এষষ্ঠি নম্বৰ মোৰ এইটো পলিটিকেল শ্ব' দৰ্শকেও শুনিছে আৰু ইতিমধ্যে বিষয়খিনি আপোনালোকে শুনিলে আপোনালোকৰ বিধায়ক ডাঙৰীয়াক ক'লে কিন্তু স্পষ্টভাৱে কওক যে এইকেইটা পাইছে ইমান ভোট পাইছে মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়াই ক'লে যে জাকিৰ হোচেন ছিটাৰ কথা যে কংগ্ৰেছে নিবনুৱা কাৰণে একো নকৰিলে কিন্তু এতিয়া আজি এই মুহূৰ্তত এটা কথাই ক'ব লাগিব যে সন্মানীয় মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়াই আপুনি এটা উত্তৰ দিয়ক যে আজি দুহেজাৰ বাইছ চনত অসমত পঞ্জীভূত নিবনুৱা সংখ্যা আছিলে দহ লাখ চৌত্ৰিছ হাজাৰ ছশ তেৰ আৰু আজি দুহেজাৰ চৌবিছ আপোনালোকৰ নেতা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যিসমূহত আপোনালোকৰ মুখ্যমন্ত্ৰী বা আপোনালোকৰ বিধায়কসকলে কৈছে যে আপোনালোকে এক হাজাৰ এক এক লাখ কৰ্ম সংস্থাপন দিলে তাৰপিছত আজি সোতৰ মাহত দুহেজাৰ চৌব্বিছত আঠাইশ লাখ পঁচপন্ন হাজাৰ তিনিশ ছাব্বিশজন নিবনুৱা ৰেজিষ্টাৰ হৈছে অৰ্থাৎ সোতৰ মাহত অসমত নিবনুৱাৰ সংখ্যা বাঢ়িল ওঠৰ লাখ বিশ হাজাৰ সাতশ তেৰজন আৰু তাৰপিছত সঞ্জয় কিষাণ ডাঙৰীয়াই কৈছে যে আমি নিবনুৱাৰ কাৰণে একো নকৰিলো যদি আপোনালোকে নিবনুৱাৰ কাৰণে কৰিছে এইসকল নিবনুৱা কেনেদৰে বৃদ্ধি হ'ল মানুহে যিকেইটা বিষয়ত ভোট দিলে সেই বিষয়কেইটা ইতিমধ্যে চৰ্চা হ'ল আপুনি এই কথাটো ক'লে যদি কংগ্ৰেছক ভাল পালে ৰাইজে ভোট দি দিলে বিজেপি চৰকাৰ গুচি যাব

জি ডি পি আৰু নিবনুৱা মই হয়তো ছয় সাত তাৰিখৰ পৰা একেলগে পাঁচটামান শ্ব' কৰিম পাঁচটামান বিষয়ত একদম ইমৰাটগুমাটিম মানৱ ডেকা ডাঙৰে কিন্তু এই মুহূৰ্তত জানিবলৈ বিচাৰিছোঁ যে মোৰ নিজৰ ধাৰণাৰে মই যিটো হিচাপ কৰিছোঁ অসমত পাঁচ সাতটা চিট মই ধৰিছোঁ য'ত ৰিজাল্টক লৈ চিন্তা নাই টেনচন নাই দুটা কংগ্ৰেছৰ বাবে পাঁচটা বিজেপিৰ বাবে দুটা চিট ধৰিছোঁ মই এনেকুৱা ধৰণৰ য'ত পঞ্চাছ পঞ্চাছ হৈ আছে আৰু দুটা চিট মই য'ত ধৰিছোঁ বিৰোধীয়ে যুঁজ কৰিছে কিন্তু বিজেপি এডভান্টেজিয়াছ পজিশ্যনত আছে তাৰ বাহিৰে নিউট্ৰেল চিট আছে গতিকে সেইকেইটাই হ'ল মোৰ হিচাপত পৰিসংখ্যা আপুনি কি কয় বাৰখন চিট আমি পাম এখনত আমাৰ টাফ কনটেষ্ট আছে নগাঁওখনত আৰু এখন আমাৰ আমাৰ কণ্ট্ৰলতে নাই আমাৰ সীমাৰেখাৰ ভিতৰতে নাই ৰখিবুল যিটো আমি ধন্যবাদ দিব লাগিব কংগ্ৰেছ যিটো কাম আমাৰ কাৰণে সম্ভৱ নহ'ল হয়তো এইবাৰ কংগ্ৰেছে কৰি দেখাইছে কাৰণ আজমলৰ নিচিনা শক্তি অসমৰ পৰা আঁতৰি যোৱাটো অসমৰ কাৰণে মংগলজনক বিজেপিয়ে আন কিবা কওক নকওঁ ধুবুৰীত কিন্তু ৰখিবলৈ হৈছে জিকিব বুলি কৈ আছে আৰু ভাল আজমলৰ দিছা শক্তি কোনে বিচাৰে অসমত আপুনি মোক কওকচোন তেনেকুৱা কমিউনিয়ান ফ'ৰ্চ আঁতৰি যোৱাটো আমাৰ কাৰণে অসমৰবাসীৰ কাৰণে কাৰণ আমি অসমবাসীৰ পক্ষত আছোঁ আপোনালোকে সেই বস্তুটো বুজি পোৱা নাই এই আজমলটোক তেওঁলোকে ইউজ কৰে একেলগে এলায়েঞ্চ কোনে কৰিছিলে

খন নাইকিয়া হ'ব তেওঁলোকে যে এটা কৰিব বিচাৰে যে আজমল আমাৰ লগত ভাল সেই নেৰেটিভ খত পাঁচ তাৰিখৰ পৰা চাব পাঁচ তাৰিখৰ পৰা মোৰ লিখি লওক আপুনি মোক ছয় তাৰিখে শ্ব'ত মাতিব ৰাজীৱ ভৱনটো ধুবুৰী ধুবুৰী গোৱালপাৰা বৰপেটা মানুহে কব্জা কৰি ল'ব কব্জা কৰি ল'ব আপুনি লিখি লওক কব্জা কৰি ল'ব কোনো খিলঞ্জীয়া মানুহৰ কথা কয় নাই কৈছো যে সেই অঞ্চলৰ মানুহে ৰাজীৱ ভৱনটো হাইজেক কৰিমগঞ্জ কৰিমগঞ্জ তাৰো মানুহ আহিব হাইজেক কৰিবলৈ মই কি বুজাই আছো আপুনি কনভাৰচনৰ কথা কোৱা নাই সেই ধৰণৰ ব্যক্তিয়ে ৰাজীৱ ভৱনটো হাইজেক কৰি ল'ব আপুনি লিখি লওক আমি এজেণ্ডাত কিয় থাকিম মই কৈছোঁ সেইটো কা আৰু তেখেতে এটা ভুল বুজিছে কাম তেখেতে বুজিছে কাম কামৰ কথাটো মই এবাৰ ক্লিয়াৰিফিকেশ্যন দি দিবলৈ কাম মানে ৰাস্তা বনোৱা পদ্ধতি বনোৱাটো অকল বিধায়কজনৰ কাম নাথাকে এই যে ক'লে এক্সেচিবিলিটি এজন মোৰ মানুহৰ বেমাৰ হৈছে ৰাতি যে বাৰটা বজাত ফোন কৰিলে মোক পালে সেইটো এটা কামৰ ভিতৰত পৰে কথাটো বুজি পাইছিল কাৰোবাৰ কিবা এটা প্ৰব্লেম হৈছে সেইটো বিধায়কজনৰ কাম কাম মানে ৰাস্তা বনোৱা দলং বনোৱা সকলো মই সেই কথাটোৱে কৈছোঁ যে কামৰ ভিতৰত কামৰ মানুহ লাগিব আজিকালি ভাল মানুহৰ কাম নাই ভাল মানুহটো আপুনি মন্দিৰত পাই যাব ভাল মানুহটো আপুনি স্কুলত পাই যাব ভাল ভাল মানুহৰ কি কাম আছে কামৰ মানুহৰ কাম আছে যদি হয় নে নহয় আপুনি মোক কওক আপুনি যিটো ক'লে ফণীবচন্দ ডাঙৰীয়াই ইনফ্ৰাষ্ট্ৰাকচাৰৰ ডেভেলপমেণ্ট কৰি নহয় এক্সেচিবিলিটি পাব্লিকে কি বিচাৰে আজি মোক মোৰ এজন সাধাৰণ কৃষকেও মোক কিবা এটা প্ৰব্লেম প্ৰথম মোক ফোন কৰে কাৰণ জানে যে তেওঁ ফোনত পাম মই এটা নতুন ক্লাছ মানে এটা কথা ক'ব লাগিব এই কথাটো মানি ল'ব লাগিব মই এটা লগাই দিওঁ যে বহুত যেতিয়া নাইণ্টি ওৱানত বিজেপিয়ে দহটা এম এল এ জিকাইছিলে আৰু এজন এম এল এনে দুজন এম এল এ আছিল নেকি মই পাহৰিলোঁ একজেক্টলি কিন্তু অ কি এম পি এই দুহেজাৰ কিমান ক'লে নাইণ্টি ওৱানত নাইনটি ওৱানত এজন এম পি আৰু দহটা এম এল এ জিগাইছিলে সেই সময়ত কিন্তু বিজেপিৰ কোনো টেবুল চেবুল একো নাছিলে ৰাইজৰ হাৱাতে কিন্তু এইবাৰ ইণ্টাৰেষ্টিং মই জীৱনত মইওতো কংগ্ৰেছ কৰিছোঁ পোন্ধৰ বিছ বছৰ মই জীৱনত প্ৰথম এইটো ইলেকশ্যন দেখিছোঁ যিটো ইলেকশ্যনত আপাৰ আছাম আৰু নৰ্থ আছামত মানে উজনি অসম আৰু উত্তৰ অসমত ছিক্সটি পাৰ্চেণ্ট হেৰি নাই টেবুল নাই মানে কংগ্ৰেছ পাৰ্টী কিয় মই নাজানো কথাটো যে নাযাবি কাইলৈ সেই আচৰণবিলাকৰ মানুহ এই যে মা আদি গণেশগুৰি চাৰিআলি আহি যাব আমি ভাত খাবলৈ আহিব পাছ জিৰ হব এইবিলাক লাজো পায় হয় সভাপতি মানৱ ডেকা ডাঙৰীয়াই কেইবাটাও আপত্তিজনক কথা কৈছে ভূপেন বৰা ডাঙৰীয়া আমাৰ সন্মানীয় সভাপতি তেখেতে সভাপতি হোৱাৰ পিছৰে পৰাই আমাৰ দলটোক শক্তিশালী কৰাৰ লগে লগে অসম আৰু অসমীয়াৰ স্বাৰ্থত সদায় মাত মাতি আহিছে ৰাইজৰ জনতাৰ কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰে ৰাজ্যখনৰ জনতাৰ লগত যিখিনি প্ৰতাৰণা কৰিছে তাৰ বিৰুদ্ধে শদিয়াৰ পৰা ধুব্ৰীত বিভিন্ন প্ৰান্তত গৈ প্ৰতিবাদ কৰিছে ৰাজ্যৰ প্ৰাপ্যৰ কাৰণে তেওঁ কথাখিনি কৈছে আৰু নিশ্চিতভাৱে তেখেতে যেতিয়া বিজেপিৰ ভুলবোৰ আঙুলিয়াই দিছে ৰাইজৰ হকে যেতিয়া মাত মাতিছে তেখেতক বিজেপিৰ সন্মানীয় নেতা বা চৰকাৰৰ মন্ত্ৰী বিধায়কসকলে বেয়া পোৱাটো তেনেই স্বাভাৱিক কথা আমি বিজেপি বা এ জে পিৰ মন্ত্ৰী বিধায়ক বা কৰ্মকৰ্তাৰ ভাল পোৱা নালাগে অসমৰ ৰাইজে আজিৰ তাৰিখত ভূপেন বৰাক ভাল পায় এটা কাৰণেই তেখেতে ৰাইজৰ প্ৰাপ্যৰ কাৰণে চিঞৰি থাকে তেখেতে ৰাইজৰ প্ৰাপ্য ৰাইজৰ প্ৰাপ্যৰ কাৰণে তেওঁক প্ৰতিবাদ কৰি থাকে তেওঁ কোনো ভয় নকৰে দুই নম্বৰ কথা হ'ল যে মানৱ ডেকাৰ ডাঙৰীয়াই এটা কথা কৈছে যে ধুবুৰী আৰু বৰপেটাৰ মানুহখিনি আহি ৰাজীৱ ভৱনত দখল কৰিব তে মই তেখেতক সুধিব বিচাৰোঁ যে বৰপেটাৰ পবিত্ৰ সত্ৰৰ পৰা সত্ৰৰ ভূমিৰ পৰা মানুহ যদি আহে মানৱ ডেকাৰ উত্তৰ লম কিন্তু যে বৰপেটাৰ বৰপেটাৰ সত্ৰৰ পবিত্ৰ মাটিৰ পৰা কোনোবাই আহি ৰাজীৱ ভৱনত আহিলে বিজেপিয়ে বেয়া পায় নেকি প্ৰতিমা পাণ্ডে ডাঙৰে এনেকুৱা মই আৰু এশটা ক'ব পাৰোঁ তেনেকুৱা মানুহ প্ৰতিমা পাণ্ডে জন্মগ্ৰহণ কৰা সেই মাটিৰ পৰা আহিলে বেয়া পায় নেকি হৰতচন্দ্ৰ সিংহ ডাঙৰীয়াক প্ৰতিনিধিত্ব কৰা সেই চাপৰৰ পৰা মানুহখিনি আহিলে তেখেতে বেয়া পায় নেকি তেখেতসকলে কি মানে বৰপেটাৰ কথা তেখেতে যে বাৰে বাৰে কৈ আছে এখেতসকলে এখেতসকলে এইখিনি ভাৰতবৰ্ষৰ অন্তৰ্গত অসমৰ অন্তৰ্গত বুলি নাভাবে নেকি গতিকে আমাৰ কথা হ'ল অসমৰ ৰাইজে অসমৰ ৰাইজে এইবাৰ যে বিজেপিৰ পক্ষত নাই অসমৰ ৰাইজে যে এইবাৰ এ জে পিৰ পক্ষত নাই অসমৰ ৰাইজে যে এইবাৰ ইউ ডি এফৰ পক্ষত নাই এইবোৰ কথাৰ কাৰণে নাই অসমৰ ৰাইজে বিচাৰ উন্নয়ন

যদি আপোনাৰ লগত আছে বিজেপিৰ লগত একেবাৰে জিকা হাৰ পিছৰ কথা মোৰ লগা নাই তেজপুৰত আপোনালোকে যুঁজ কৰিব কাৰণে বৰপেটাত দিছে নিচিনা লগা নাই কিন্তু মোৰ ব্যক্তিগতভাৱে ফলাফল দিয়াৰ দিনাখন আমি স্পষ্ট হৈ যাম আপুনি যদি আপোনাৰ আপোনাৰ শ্বুত ষাঠি মিনিট সময় ল'ব গতিকে প্ৰশ্নবোৰ চুটি হ'লে আমি উত্তৰবোৰ দিও ভাল পাওঁ গতিকে আপুনি দীঘলীয়া প্ৰশ্ন এটা কথা আপোনাক অনুৰোধ কৰিম যেতিয়া আপুনি মোক কথা ক'বলৈ দিব আপুনি কৈ যাব আপোনাৰ অডিঅ' খোলা আছে মাইক খোলা আছে মই কথা নকওঁ আপোনাৰ মাইক্ৰফোন ফুল খোলা আছে কথাৰ ওপৰত কথাৰ ওপৰত কথা কোৱা মানে ব্যক্তি হিচাপে মই পৰিচিত নহয় আপুনি জানেও এনেকুৱা তৰ্ক বিতৰ্ক কৰিলে পিছত যেতিয়া মানুহৰ মাজলৈ যাওঁ মানুহে বেয়া কয় যে আপোনালোকে এনেকুৱা কাজিয়া কৰে আপোনালোকে এনেকুৱা আপোনালোকৰ পৰা আশা নকৰোঁ গতিকে আপোনাৰ শ্ব'টোৰ পিছত যাতে সমালোচনা নকৰে তাৰ কাৰণে কথাখিনি ক'লোঁ মই গতিকে আপুনি মোক যিটো কথা কৈছে সাতটা চিটত দুৰ্বল আপুনিহে দুৰ্বল বুলি ভাবিছে আপুনি তেজপুৰৰ কথা কৈছে প্ৰেমলাল গঞ্জু ডাঙৰীয়া তেখেতে কংগ্ৰেছৰ কাৰণে ৰাতি দেনি ৰাতি দিন কিমান কষ্ট কৰিছে কংগ্ৰেছ দলক শক্তিশালী কৰাৰ কাৰণে কিমান অৱদান আছে হয়তো তেখেতে আপোনালোকৰ টিভিৰ কেমেৰা থ অহা নাই হয়তো তেখেতসকল তেখেতে টিভিৰ পৰ্দাৰ জৰিয়তে আগত একো কোৱা নাই কিন্তু এই প্ৰেমলাল গঞ্জু ডাঙৰীয়াই তেজপুৰৰ বিভিন্ন অঞ্চলত তেখেতৰ অঞ্চলত কিমান সমাজসেৱা কৰিছে কিমান মানুহৰ লগত জড়িত এই কথাবিলাক যেতিয়া মানুহে নাজানে তেতিয়া কথাবোৰ বেলেগ বেলেগকৈ কয় কিন্তু সেই অঞ্চলৰ মানুহসকলে জানে আমাৰ দলৰ এজন নিষ্ঠাবান কৰ্মী এজন নেতা যিজনে কংগ্ৰেছ দলৰ লগতে অসম আৰু অসমীয়া সমাজৰ কাৰণে মানুহৰ কাৰণে কাম কৰে তেনেকুৱা এজন তৃণমূল পৰ্যায়ৰ ঘৰত মন্ত্ৰী এম এল এ নথকা এটা ঘৰৰ মানুহক টিকেট দি কংগ্ৰেছ আনন্দিত আৰু আমাৰ দৃষ্টিত তেখেতে এজন শক্তিশালী প্ৰাৰ্থী গতিকে আপুনি আৰু বাকী যি ছয়টা কৈছে সেই কথাত মই একমত নহয় আপোনাক কথাত মই একমত নহয় আমাৰ সকলো চৈধ্যটা তেৰ কংগ্ৰেছৰ এটা লুৰিণজ্যোতি গগৈ শক্তিশালী প্ৰাৰ্থী আৰু শক্তিশালীভাৱে সকলোৱে ইলেকশ্যন খেলিছে গতিকে এই কথাত

মন্ত্ৰী ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট নিৰ্বাচনী ফলাফল আলেখ লেখ চৰ্চা কৰি আছোঁ মই এবাৰ যাব বিচাৰিছোঁ মন্ত্ৰী ডাঙৰীয়া ওচৰলৈ আপোনাৰ তিনিচুকীয়া জিলাখনত আমি যোৰহাটৰ কথা আপুনি আগৰবাৰ উত্তৰ দিয়া নাই সেইটোতো সুধিমেই তিনিচুকীয়া জিলাখনত দুখন এখন শদিয়া আৰু ডুমডুমা আছে লখিমপুৰৰ লগত তাতেতো ডুমডুমাত বাগিচা গতিকে এইটো এটা ক'ব ডুমডুমাত আৰু শদিয়াত কেইখনমান অমৰপুৰৰ ফালে কেইখনমান বাগিচা আছে তাত বাৰু বাগিচা কম কিন্তু তাৰপিছত ডিব্ৰুগড় আছে আৰু আপোনালোকৰ কাষত লাগিল আৰু পুৰণা যি লখিমপুৰ সমষ্টিত আছিল চাবুৱা সেইবাৰ এইবাৰ আপোনাৰ সমষ্টিলৈ আহিলে গতিকে এই এলেকাটোত আপুনি কি প্ৰভাৱ পৰিব বুলি ভাবিছে আমি এইবাৰ উপায়ুশতঃ মাকুম বিধানসভা গতিকে তাত যথেষ্ট আমাৰ কাৰ্যকৰ্তাসকলক সকলৰ মাজত যথেষ্ট উৎসাহ আছিলে নতুন এটা সমষ্টি পোৱাৰ বাবে আৰু সেইকাৰণে আমি যথেষ্ট আশা কৰাতকৈ বেছি আমি ফলাফল লাভ কৰি আমাৰ মাকুম বিধানসভা সমষ্টিটো তাৰ লগতে মাৰ্ঘেৰিটো যথেষ্ট ভাল আমাৰ ডিব্ৰগড়টো যথেষ্ট ভাল আৰু মইতো আজিও ক'ম আমাৰ তিনিচুকীয়া বিধানসভা সমষ্টিৰ পৰা আমাৰ সন্মানীয় প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া সত্তৰ হাজাৰতকৈ বেছি ভোটত তেওঁ আমাৰ তিনিচুকীয়া বিধানসভাৰ পৰা ভোট তেওঁ পাবৰ কাৰণে সক্ষম হ'ব আর ঠিক তেনেকে আমার ডিব্ৰুগড় জেলার যিকিটা সন্মানীয় সকলে দিনে রাতে আমার আগৰ প্ৰায় তেওলোকে সংগঠন শক্তিশালী করে ৰাখিছে আর সেই হিসাবত আমার সম্পূর্ণ বিশ্বাস আছে যে আমি ডিব্ৰুগড় লোকসভাটার পর অতি সন্মানজনকভাবে আমি চারি লাখ অধিক ভোটত আমি সর্বানন্দ সনোয়াল জিকাব পাৰিম ঠিক তেনেকে আমার যুহাদ যথেষ্ট প্রত্যাহ্বান আছে আমি দেখিছো কিন্তু তার মাজতো বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহে অতি আন্তৰিকতাৰে ভাৰতীয় জনতা পাৰ্টীৰ সমৰ্থন জনাইছে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনৰ ফলত আজি অসমৰ যিটো ক্ষীপ্ৰতাৰে উন্নতিৰ দিশ আজি দেখা পাইছে

যিটো কৈছে ময়ে যাওঁতে বা মই সোধোতে গাঁৱৰ মানুহখিনিয়ে কিন্তু সেইটো কোৱা নাই আৰু সেইটোত আমি গাঁৱকিছো মাৰ্কো কৰি ৰাখিছোঁ চাওঁ কি হয় ফলাফল আপোনালোকৰ সঁচাকৈছে নে মোক সঁচা কৈছে সঞ্জীৱ গোস্বামী ডাঙৰীয়া মই মই আগতীয়াকৈ কৈছো দাদা মানে আমাৰ লৰিণজ্যোতি ডাঙৰীয়াৰ যিটো নিজৰ পঞ্চায়ত

চাই থাকোঁতে মই দেখিলোঁ যে লুৰিণজ্যোতি গগৈ অলপমান ফ্ৰাষ্ট্ৰেটেডো হৈছে মাজতে কাৰণ তেখেতে এই কংগ্ৰেছে যেনেকৈ মোদীজীক মানে গোৱাল গালি পাৰে পাৰিবলৈ মোদীজী লাভ হয় তেনেকৈ তেখেতে সৰ্বানন্দ সোণোৱালৰ মাক দেউতাক আৰু হিমন্ত বিশ্ব শৰ্মাৰ মাক দেউতাকলৈকে গালি পাৰিছে এইটো যেতিয়া মই দেখিলোঁ মই আকৌ তেখেতৰ পাৰ্টীৰ স্প'ক্স পাৰ্চনলৈ মই এটা হোৱাটছএপ কি ফেচবুকত মেছেজ দিলোঁ যে এই ধৰণৰ ভাষা এইটো অসমীয়া জাতীয়তাবাদত পৰে নেকি এইটো কি ধৰণৰ ভাষা এইটো কি তেখেতৰো মাক দেউতাক কেতিয়াবা ঢুকাইছে নেকি নাই যি কৰক কিন্তু নাই নাই যি কৰক নাই কৰক কিন্তু যি হওক কিন্তু কিন্তু মই কৈছোঁ কি তেতিয়া আকৌ স্পৰ্কচ পাৰ্চনজনে ক'ব লাগিছিলে মোক মই ভাবিছিলোঁ যে এইটো দাদা ভুল হৈ গ'ল মই তেখেতক ক'ম কাৰেক্ট কৰি দিবলৈ তেখেতে আকৌ মোক কয় আপুনিওতো গালি পাৰে মই বোলো মইতো লাইফত কেতিয়াও আজিলৈকে গালি কাকো গালি পৰা নাই মাক দেউতাকক লৈ

ডাঙৰে আপোনাৰ চলাইছো ইণ্ডিয়ান ডাঙৰে ইণ্ডিয়ান ডাঙৰ মানৱ ডেকা ডাঙৰীয়াই বাৰে বাৰে কৈছে যে ভূপেন বৰা ডাঙৰীয়া চাগে মানৱ ডেকা নাই আপুনি ভোজ খাবলৈ উত্তৰ দিব নাই তেতিয়া আপোনালোকে বহুৱালী কৰা নাই মিয়া চাফা কৰি দিম আৰু আপোনালোকে সেইজন মুখ্যমন্ত্ৰীয়ে কৈ মিয়াৰ মাজত নাচি নাচি ডাঙৰীয়া গৈছে প্ৰমাণ <laughs> আছে আপুনি কৈছে যে ধুবুৰী বৰপেটা বিশেষ সম্প্ৰদায় দখল কৰিব নাই খিলঞ্জীয়া অসমীয়া মানুহে ভোট দিছে আপুনি ভুল কথা নকব খিলঞ্জীয়া অসমীয়া কংগ্ৰেছক ভোট দিছে বা আপুনি ভুল কথা নকব আপুনি বাৰে বাৰে ন আগতে দিয়া নাছিলে আগতে কৈছো গৌৰৱ গগৈ জয়ী হব আপুনি সভাপতি আৰু যোৰহাটৰ লগতে ধুবুৰী নগাঁও আপোনালোকে নগাঁৱৰ কথাটো আপোনালোকে নগাঁৱৰ কথাটো এবাৰো কোৱা নাই আমি নিশ্চিতভাবে জয় হম আমি করিমগঞ্জ নিশ্চিতভাবে জয় হম এধায়কে যি প্ৰতিবেদন আমি বেপাৰত দেখিছো টিভিত দেখিছো তেওঁলোকে চিকাই কৰিছে প্ৰতিবেশাইছে এজনে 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 দিনাই কৈছে ৰিপৰ্ট তেওঁলোকে ওলাই গৈছে মানৱ ডেকা মানৱ ডেকা মানৱ ডেকা ডাঙৰে জিকিব বুলি কৈছে পাৰ্টিৰ তাৰমানে মই যে কৈছো এই বহুত মানুহে কংগ্ৰেছৰ গাঁৱৰ লৰা বিলাকে লাজ পোৱা হল একদম বহুৱালী কবিতা বহুৱালী ষ্টেটমেণ্ট লভ জেহাদী তেওঁক কি ক'লে পাঁচখন ৰাজ্য চাৰে এঘাৰটা বজাত আপোনালোকে আমি মগজোৎসৱ পাতিম খানা খাবলৈ আহিব মাংস বনাই ৰেডি তিনিদিনলৈকে ভূপেন বৰা চুইচ অফ আছিল নে নাই এইবাৰ ভূপেন বৰা ষ্টেটমেণ্ট আজি এইবাৰ তেনেকৈ ভুল নকৰে নহয় এইবাৰ তেওঁৰ ষ্টেটমেণ্ট কি ধুবুৰী যদি হাৰি যায় মই ৰিজাইন দিম মই সেইকাৰণে কৈছোঁ যে সেই পবিত্ৰ জাকিৰ হুছেনক সমৰ্থন জনাই মই কৈছোঁ সেই পবিত্ৰ ভূমিৰ ব্যক্তিসকলে ৰাজীৱ ভৱন আহি পাঁচ তাৰিখৰ পিছত আজি ভৱনটো পবিত্ৰ কৰিব গতিকে শুভেচ্ছা জনালো নে নেতাসকলে কেতিয়াবা ভুল কৰে কি কাৰণে মই মই অলপতে দুখন তিনিখন গাঁৱলৈ গ'লো চাওক মই দুখন তিনিখন গাঁৱলৈ গ'লোঁ মানুহে ক'লে যে আমি এজন প্ৰাৰ্থীক ভোট দিলোঁ বিধায়কজনক সন্মানীয় বিধায়কজনক মই লাইভত পালোঁ মই ক'লো তাততো আমুকত আমুকত ভোট পোৱা নাই তেওঁ ক'লে মোক লিখি ৰাখক তাত বিৰোধী প্ৰাৰ্থীয়ে সাতাইছটা পাব ইয়াত সোতৰটা পাব তাৰপিছত তেওঁ ক'লে মই ক'লো যে এইটো কিন্তু চাৰি তাৰিখে মই বাইকটো চলাব লাগিব তেওঁ ক'লে চলাব সোতৰটা সাতাইছটা এনেকৈ মোক এটা সংখ্যা দিলে মই আকৌ হোমৱৰ্ক কৰিলোঁ গাঁওখনৰ ল'ৰালৰিক লগ পালোঁ কথা বতৰা পাতিলোঁ পাতি গম পালোঁ বিধায়কজনক যিটো কৈছে সেইটো বেলেগ আৰু মোক যিটো কৈছে সেইটো বেলেগ মই এটা নিউট্ৰেল মানে এটা হেৰি হিচাপে ক'ম যে বহুত প্ৰেছাৰৰ পিছতো ভূপেন বৰাই কিন্তু বদ্ৰুনৰ সেইটো খালে একদম মানে মই যে লাগিলে মোক খেদি পেলাই আৰু সেইটো ডিভিডেণ্ট কোকৰাঝাৰত পাব সেইটো ডিভিডেণ্ট কোকৰাঝাৰতো সেইটোৰ কাৰণে কিয় নোৱাৰিলো কংগ্ৰেছৰ মই সেইদিনা কেইবাজনো নেতাৰ লগত কওঁ তেওঁলোকে ডিলিমিটেশ্যনৰ পিছৰ কংগ্ৰেছৰ ষ্ট্ৰাকচাৰেই নবনালে ব্লক মণ্ডল এইবিলাক ডিলিমিটেশ্যন নকৰিলে পাৰ্টিৰ পৰা

তাতে নুৰুল ইছলাম আৰু জহিৰুল ইছলাম দুজনেই নিজনে কোন পাৰ্টি সেইটো লৈ কথা নাই আপুনি লেকচাৰ দিলে নহয় চব লেকচাৰ হৈ গ'ল আপোনাৰ পাৰ্টি চিম্বলো আছে চব কথা ক'লে তাৰপিছত ৰাইজে সুধিব

সমষ্টিবিলাক এইখন অনুষ্ঠানত আমিও আছো মনত কৰিব এটা বাক্য আপুনি এটা মই কেইবাটাও কথা ক'ব লাগিব সঞ্জয় কিষাণ ডাঙৰীয়াই সঞ্জয় কিষাণ ডাঙৰীয়াই যিখিনি কথা ক'লে তেখেতৰ প্ৰতি এটাই প্ৰশ্ন এই যে অসম গণ পৰিষদ দলৰ প্ৰতিবেদনত যে চাহ বাগানত টকা বিলোৱাৰ কথাত উল্লেখ কৰিছে এই ক্ষেত্ৰত তেখেতে কি কয় আৰু তেওঁ যিটো চাহ বাগানৰ ভোটৰ কথাত উল্লেখ কৰিছে ফলাফল ওলাব দিয়ক আগত বিজেপিয়ে যিটো হাৰত চাহ বাগানৰ ভোট লয়

মই যিয়ে নহওক আপোনাক এইটো কথা মই চাইছোঁ যে চাহ বাগানৰ ভোটৰ শতাংশটো চলগীয়া হ'ব সি বেলেগ বেলেগ ইংগিত দিব আজমল হাৰিলে ৰাজনীতি বেলেগ হ'ব বেলেগ বেলেগ ইংগিত দিব নিশ্চয় চাৰি তাৰিখে মই আপোনাক ল'বলৈ চেষ্টা কৰিম আৰু অনুৰোধ জনাম পাৰিলে চাৰি তাৰিখে আপুনি আমাৰ সৈতে ষ্টুডিঅ'ত থাকিব ষ্টুডিঅ'ৰ পৰা আমি খুব দীঘলীয়াকৈ কথা পাতিম ধন্যবাদ জনাইছোঁ দুয়োজনকে আৰু সময় আহিছে অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ শুভৰাত্ৰি শুভৰাত্ৰি thank <laughs>